নমস্কাৰ প্ৰথমটো শব্দ হৈছে বিদেশ abroad অন্ধ blind নাগৰিক citizen আন্ধাৰ dark কাপোৰ clothes দরজা door খিৰিকী window অতিৰিক্ত additional সস্তা cheap সম্ভৱ possible প্ৰমাণ evidence প্ৰশাসন administration বন্ধু-বান্ধৱীসকল যদি তোমালোকে এই ভিডিঅ'টো এটা লাইক কৰা নাই তেনেহলে এতিয়াই এই ভিডিঅ'টো এটা লাইক কৰি দিয়া কাৰণ তোমালোকৰ এটা লাইকে মোক নতুন ভিডিঅ' বনাবলৈ উৎসাহিত কৰে আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে এতিয়াই এই চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা কাৰণ আগন্তুক আহিবলগীয়া ভিডিঅ'বিলাক খুবেই গুৰুত্বপূৰ্ণ হ'ব ঠিক আছে পৰৱৰ্তী শব্দটো হৈছে ঘাঁহ grass বুবা ডাম ৰাজকুমাৰ প্ৰিন্স ৰাণী কুইন ৰজা কিং ধনী ৰিচ দুখীয়া পুৱাৰ নৰক হেল স্বৰ্গ heaven ভূত ghost মহ mosquito সামৰ্থ্য ability পৰৱৰ্তী শব্দটো হৈছে শত্ৰু enemy অভ্যাস habit চিৰিয়াখানা zoo কঠিন tough ইচ্ছা শক্তি willpower ভ্ৰম illusion দুৰ্বল weak সাহস courage জ্ঞানী wise দুৰ্নীতি corruption সুযোগ opportunity পৰৱৰ্তী শব্দটো হৈছে হিংসা violence টেঙা sour তিতা bitter সূতা thread বোকা mud ঝাৰু broom সম্পূৰ্ণ entire বতৰ weather আকাশ sky তেজ blood ভিৰ crowd স্বাধীনতা freedom জনপ্ৰিয় popular বুকু chest বাঁহ bamboo গছ tree মহিলা woman বন্ধু-বান্ধৱীসকল আজিলৈ মানে আছিল যদি ভিডিঅ'টো দ্বাৰা অলপ হলেও উপকৃত হৈছা তেনেহলে ভিডিঅ'টো এটা লাইক কৰিবা কাৰণ তোমালোকৰ এটা লাইকে মোক নতুন ভিডিঅ' বনাবলৈ উৎসাহিত কৰে আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিবা ধন্যবাদ